অন্যতকৈ পৃথক পুতিনৰ খোজ। বিশেষ ভংগীমাত খোজ কাঢ়ে পুতিনে। মন কৰিছেনে কেতিয়াবা ভ্লাডিমিৰ পুতিনৰ খোজ? ইয়াৰ পূৰ্বে হয়তো আপুনিও মন কৰা নাছিল ভ্লাডিমিৰ পুতিনৰ খোজ। জনাম কি বিশেষ ভংগীমাত খোজ কাঢ়ে তেওঁ। প্ৰথমে চাওঁ আহক পুতিনৰ কেইটিমান দৃশ্য। মন কৰক, পুতিনে খোজ কাঢ়িলে তেওঁৰ সোঁ হাতখন বিশেষকৈ পোন হৈ থাকে আৰু বাওঁ হাতখনহে লৰচৰ কৰে। ২০১৫ত এই তথ্য দাঙি ধৰিছিল ব্ৰিটিছ মেডিকেল জাৰ্নেলে। পিছে পুতিনৰ খোজৰ ষ্টাইলৰ আঁৰত আছে এক ইতিহাস। এসময়ত পুতিনে যেতিয়া গুপ্তচৰ হিচাপে কৰ্মৰত আছিল ছোভিয়েট সংঘৰ ছিকিউৰিটি এজেঞ্চিত, তেতিয়া অস্ত্ৰ প্ৰশিক্ষণৰ সময়ত এনেদৰে খোজ কাঢ়িছিল বুলি অনুমান বিশ্লেষকসকলৰ। কিয়নো প্ৰশিক্ষণৰ সময়ত প্ৰত্যেকেই সোঁহাতত বন্দুক লৈ কৰিব লাগে কঠোৰ পৰিশ্ৰম, সেয়ে তেওঁলোকৰ খোজৰ গতিও অধিক। এই অধ্যয়ন কৰিছিল নিউৰলজিষ্ট বাস্টিয়ান লোয়েমে। পাছলৈ পুতিন এজন চোৰাংচোৱাৰ পৰা লেফটেনেণ্ট কৰ্ণেল হয় আৰু বৰ্তমান ৰাছিয়াৰ ৰাষ্ট্ৰপতি। এনে বিশেষ ভংগীমাত খোজ কঢ়াৰ তালিকাত আছে প্ৰাক্তন ৰাছিয়াৰ প্ৰধানমন্ত্ৰী ডিমিট্ৰী মেডভেডকে ধৰি প্ৰতিৰক্ষা মন্ত্ৰী আৰু কেইবাজনো শীৰ্ষ বিষয়া। News Desk Report, Time 8. অন্যতকৈ পৃথক পুতিনৰ খোজ। বিশেষ ভংগীমাত খোজ কাঢ়ে পুতিনে। মন কৰিছেনে কেতিয়াবা ভ্লাডিমিৰ পুতিনৰ খোজ? ইয়াৰ পূৰ্বে হয়তো আপুনিও মন কৰা নাছিল ভ্লাডিমিৰ পুতিনৰ খোজ। জনাম কি বিশেষ ভংগীমাত খোজ কাঢ়ে তেওঁ। প্ৰথমে চাওঁ আহক পুতিনৰ কেইটিমান দৃশ্য। মন কৰক, পুতিনে খোজ কাঢ়িলে তেওঁৰ সোঁ হাতখন বিশেষকৈ পোন হৈ থাকে আৰু বাওঁ হাতখনহে লৰচৰ কৰে। ২০১৫ত এই তথ্য দাঙি ধৰিছিল ব্ৰিটিছ মেডিকেল জাৰ্নেলে। পিছে পুতিনৰ খোজৰ ষ্টাইলৰ আঁৰত আছে এক ইতিহাস। এসময়ত পুতিনে যেতিয়া গুপ্তচৰ হিচাপে কৰ্মৰত আছিল ছোভিয়েট সংঘৰ ছিকিউৰিটি এজেঞ্চিত, তেতিয়া অস্ত্ৰ প্ৰশিক্ষণৰ সময়ত এনেদৰে খোজ কাঢ়িছিল বুলি অনুমান বিশ্লেষকসকলৰ। কিয়নো প্ৰশিক্ষণৰ সময়ত প্ৰত্যেকেই সোঁহাতত বন্দুক লৈ কৰিব লাগে কঠোৰ পৰিশ্ৰম, সেয়ে তেওঁলোকৰ খোজৰ গতিও অধিক। এই অধ্যয়ন কৰিছিল নিউৰলজিষ্ট বাস্টিয়ান লোয়েমে। পাছলৈ পুতিন এজন চোৰাংচোৱাৰ পৰা লেফটেনেণ্ট কৰ্ণেল হয় আৰু বৰ্তমান ৰাছিয়াৰ ৰাষ্ট্ৰপতি। এনে বিশেষ ভংগীমাত খোজ কঢ়াৰ তালিকাত আছে প্ৰাক্তন ৰাছিয়াৰ প্ৰধানমন্ত্ৰী ডিমিট্ৰী মেডভেডকে ধৰি প্ৰতিৰক্ষা মন্ত্ৰী আৰু কেইবাজনো শীৰ্ষ বিষয়া। News Desk Report, Time 8.